নমস্কাৰ ৰংমন অসমলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি মামনি ৰইছম গোস্বামীৰ বিষয়ে কিছু কথা আলোচনা কৰিম। মামনি ৰইছম গোস্বামীৰ জন্ম হৈছিল 1942 চনত। তেওঁ অসমৰ এগৰাকী জ্ঞানপীঠ বঁটা বিজয়ী সাহিত্যিক। তেখেতৰ প্ৰকৃত নাম আছিল ইন্দিৰা গোস্বামী, সততে মামনি বাইদেউ হিচাপে তেখেতক জনা যায়। তেখেতে মাতৃভাষা অসমীয়াৰ উপৰিও ইংৰাজী ভাষাতো সাহিত্যকৃতি সৃষ্টি কৰিছিল। ৰামায়ণী সাহিত্যৰ গৱেষক হিচাপে মাধৱ কণ্ডলীৰ ৰামায়ণৰ গৱেষণাত ডক্টৰেট ডিগ্ৰী লাভ কৰা ডক্টৰ গোস্বামীয়ে দিল্লী বিশ্ববিদ্যালয়ৰ আধুনিক ভাৰতীয় ভাষা বিভাগৰ অধ্যাপিকা স্বৰূপে অৱসৰ গ্ৰহণ কৰিছিল। গল্পকাৰ হিচাপে আত্মপ্ৰকাশ কৰা ডক্টৰ গোস্বামীৰ ৰচনাৰ ভিতৰত উল্লেখযোগ্য উপন্যাস হৈছে অহিৰণ, চেনাবৰ স্ৰোত, নীলকণ্ঠী ব্ৰজ, মামৰে ধৰা তৰোৱাল, তেজ আৰু ধূলিৰে ধুখৰিত পৃষ্ঠা, ততাল হাতীৰ উয়ে খোৱা হাওদা, আধা লেখা দস্তাবেজ, সংস্কাৰ, উদয় ভানুৰ চৰিত্ৰ ইত্যাদি। তেখেতে 1982 চনত সাহিত্য একাডেমী বঁটা আৰু 2000 চনত ভাৰতীয় জ্ঞানপীঠ বঁটা লাভ কৰিছিল। তেখেত ভাৰতৰ প্ৰথম প্ৰিন্সিপাল প্ৰিন্স ক্লজ লটাৰেট আছিল। অসমত জনপ্ৰিয় লেখিকাগৰাকীয়ে অসমৰ বিদ্ৰোহী সংগঠন সংযুক্ত মুক্তি বাহিনী, অসমক অস্ত্ৰ সম্বৰণ আৰু জনজীৱনলৈ প্ৰত্যাৱৰ্তনৰ বাবে আহ্বান জনাই চৰকাৰ আৰু সংগঠনটোৰ আলোচনাৰ জৰিয়তে শান্তি স্থাপনৰ প্ৰচেষ্টাটো জড়িত হৈছিল। এতিয়া আহোঁ মামনি ৰইছম গোস্বামীৰ শৈশৱৰ বিষয়ে। 1942 চনত মামনি ৰইছম গোস্বামীৰ গুৱাহাটীত জন্ম হৈছিল। জন্মতে তেখেতৰ নাম আছিল ইন্দিৰা গোস্বামী, পিতৃৰ নাম আছিল উমাকান্ত গোস্বামী আৰু মাতৃৰ নাম আছিল অম্বিকা দেৱী। উমাকান্ত গোস্বামী এসময়ত কটন কলেজৰ অধ্যক্ষ থকাৰ উপৰিও পিছলৈ অসমৰ প্ৰথম শিক্ষাধিকাৰ হৈছিল। মামনি ৰইছমৰ সৰুকালচোৱা আমৰঙা সত্ৰত অতিবাহিত হৈছিল। তেখেতৰ খুৰাক চন্দ্ৰকান্ত গোস্বামী সত্ৰৰ সত্ৰাধিকাৰ আছিল। এতিয়া আহোঁ তেওঁৰ শিক্ষা জীৱনলৈ। গুৱাহাটীৰ লতাশিল প্ৰাথমিক বিদ্যালয়, তৎকালীন অসমৰ ৰাজধানী শ্বিলঙৰ পাইণ্ট মাউণ্ট স্কুল আৰু পিছলৈ গুৱাহাটীৰ তাৰিণীচৰণ বালিকা বিদ্যালয়ত মামনি ৰইছমে শিক্ষা গ্ৰহণ কৰিছিল। তেখেতে গুৱাহাটীৰ সন্দিকৈ বালিকা মহাবিদ্যালয়ৰ পৰা IA পাছ কৰে। 1960 চনত অসমীয়া ভাষা মেজৰ হিচাপে কটন কলেজৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰে। তাৰপিছত 1963 চনত তেওঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী অৰ্জন কৰে। এতিয়া আহোঁ তেওঁৰ বৈবাহিক আৰু বৃন্দাবনী জীৱনৰ বিষয়ে। 1962 চনত হিন্দুস্তান কনষ্ট্ৰাকশ্যন কোম্পানীৰ অভিযন্তা হিচাপে ব্ৰহ্মপুত্ৰৰ শৰাইঘাট দলং নিৰ্মাণ কৰিবলৈ মাধৱেন ৰইছম আয়েংগাৰ অসমলৈ আহিছিল। 1963 চনৰ চ'ত মাহত মাধৱনে মামনি ৰইছম গোস্বামীক বিয়াৰ প্ৰস্তাৱ দিছিল। 1965 চনৰ অক্টোবৰ মাহত জগলীয়াৰ পাৰৰ সত্ৰত মামনি ৰইছম গোস্বামী আৰু মাধৱেন আয়েংগাৰৰ হিন্দু ৰীতি ৰীতিমতে বিবাহ সম্পন্ন হয়। তাৰ পাছত স্বামীৰ লগত তেওঁ কৰ্মক্ষেত্ৰ কাশ্মীৰলৈ গুচি যায়। পিছে বিবাহৰ 18 মাহৰ পাছতে 1967 চনৰ 15 এপ্ৰিলৰ পুৱতি নিশা এক পথ দুৰ্ঘটনাত মাধৱেনৰ অকাল মৃত্যু হয়। এই ঘটনাই মামনি ৰইছমৰ জীৱন আৰু সাহিত্যত সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলায়। মামনি ৰইছম মানসিকভাৱে বিষাদগ্ৰস্ত হৈ পৰিছিল। 1988 চনত প্ৰকাশ পোৱা আত্মজীৱনী আধা লেখা দস্তাবেজত তেওঁ লিখিছে যে হতাশাত তেওঁ কেতিয়াবা আনকি আত্মহত্যাৰ কথাও ভাবিছিল। তেওঁক সান্ত্বনা দিবলৈ শৈশৱৰ স্মৃতি আৰু দেউতাকৰ চিঠিৰ বাহিৰে অন্য কোনো সমল নাছিল। 1968 চনত মামনি ৰইছমে গোৱালপাৰাৰ সৈনিক স্কুলত শিক্ষকতা কৰিবলৈ লয়। কিছুদিন পাছত তেখেতৰ শিক্ষক উপেন্দ্ৰ চন্দ্ৰ লেখাৰুৰ পৰামৰ্শক্ৰমে বৃন্দাবনত থাকিবলৈ গুচি গৈছিল। তাতে থকা সময়ত বৃন্দাবন ইনষ্টিটিউট অৱ অৰিয়েণ্টেল ফিলছফিত উপেন্দ্ৰ চন্দ্ৰ লেখাৰুৰ অধীনত গৱেষণা আৰম্ভ কৰিছিল।
বৃন্দাবনৰ বিচিত্ৰ অভিজ্ঞতাৰ ভিত্তিতে মামণি ৰয়ছমে পৰৱৰ্তী কালত তেখেতৰ এখন অন্যতম শক্তিশালী উপন্যাস নীলকণ্ঠ ব্ৰজ ৰচনা কৰে। তেখেতৰ অন্য এখন বিখ্যাত উপন্যাস গংগাৰ পৰা ব্ৰহ্মপুত্ৰৰ উপন্যাসৰ ভেটিটো ইয়াতেই গঢ় লৈছিল। 1971 চনত তেখেতে দিল্লী বিশ্ববিদ্যালয়ৰ আধুনিক ভাৰতীয় ভাষা সাহিত্য অধ্যয়ন বিভাগত অসমীয়া বিষয়ৰ অধ্যাপিকা হিচাপে যোগদান কৰে আৰু ইয়াৰে পৰাই তেওঁ সেই বিভাগৰ মুৰব্বীৰূপে অৱসৰ গ্ৰহণ কৰিছিল। তুলসীদাসৰ ৰামচৰিত মানস আৰু মাধৱ কণ্ডলীৰ অসমীয়া ৰামায়ণৰ তুলনামূলক অধ্যয়নৰ বাবে তেখেতে 1972 চনত বৃন্দাবনৰ ইনষ্টিটিউট অফ অৰিয়েণ্টেল ফিলছফিৰ পৰা ডক্টৰেট ডিগ্ৰী লাভ কৰিছিল। এতিয়া আহোঁ তেখেতৰ জীৱনৰ অন্তিম সময়ছোৱাৰ বিষয়ে। মামণি ৰয়ছম গোস্বামী হাওঁফাওঁৰ সংক্ৰমণ আৰু বিভিন্ন ৰোগত আক্ৰান্ত হৈ প্ৰায় 8 মাহ সংকটজনক অৱস্থাত আছিল। সেয়ে তেওঁক গুৰগাঁৱৰ এখন চিকিৎসালয়ত চিকিৎসা কৰি থকা হৈছিল। অৱশেষত তেওঁক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ স্থানান্তৰ কৰা হয়। 2011 চনৰ 29 নৱেম্বৰ তাৰিখে পুৱা 7:46 অসমৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত মামণি ৰয়ছম গোস্বামীয়ে শেষ নিশ্বাস ত্যাগ কৰে। মৰমৰ বন্ধু বান্ধৱীসকল, এতিয়া আমি চাওঁ আহক মামণি ৰয়ছম গোস্বামী ডাঙৰীয়ানীয়ে ৰচনা কৰা কেইখনমান উল্লেখযোগ্য পুথিৰ বিষয়ে। তেখেতে ৰচনা কৰা উপন্যাসসমূহৰ ভিতৰত আছে চেনাবৰ স্ৰোত 1972 চন, নীলকণ্ঠী ব্ৰজ 1976 চন, অহিৰণ 1980 চন, মামৰে ধৰা তৰোৱাল আৰু দুখন উপন্যাস 1980 চন, দতাল হাতীৰ উয়ে খোৱা হাওদা 1987 চন, সংস্কাৰ, উদয়ভানুৰ চৰিত্ৰ ইত্যাদি 1989 চন, ঈশ্বৰী জখমী যাত্ৰী ইত্যাদি 1991 চন, তেজ আৰু ধূলিৰে ঠুখৰিত পৃষ্ঠা 1994 চন, মামণি ৰয়ছম গোস্বামীৰ উপন্যাস সমগ্ৰ 1998 চন, দাশৰথীৰ খোজ 1999 চন, ছিন্নমস্তাৰ মানুহটো 2001 চন, ঠেং ফাখৰী তহচিলদাৰৰ তামৰ তৰোৱাল 2006 চন। ইয়াৰ উপৰিও তেখেতে লিখা চুটিগল্পৰ ভিতৰত আছে চিনাকি মৰম 1962 চন, কইনা 1966 চন, হৃদয় এক নদীৰ নাম 1990 চন, মামণি ৰয়ছমৰ নিৰ্বাচিত গল্প 1998 চন, মামণি ৰয়ছম গোস্বামীৰ প্ৰিয় গল্প 1998 চন, আত্মজীৱনীমূলক গ্ৰন্থৰ ভিতৰত আছে আধা লিখা দস্তাবেজ 1988 চন, দস্তাবেজৰ নতুন পৃষ্ঠা 2007 চন, জীৱনী গ্ৰন্থ হ'ল মহিয়সী কমলা 1995 চন, মা 2008 চন, অনুবাদ গ্ৰন্থৰ ভিতৰত আছে প্ৰেমচন্দৰ চুটিগল্প 1975 চন, আধা ঘণ্টা সময় 1978 চন, জাতক কথা 1996 চন, কলম 1996 চন, আধুনিক 2000 চন। ইংৰাজী সাহিত্যৰ ভিতৰত আছে ৰামায়ণা ফ্ৰম গংগা টু ব্ৰহ্মপুত্ৰা 1996 চন, সম্পাদনা কৰা গ্ৰন্থৰ ভিতৰত আছে এৰি অহা দিনবোৰ ডক্টৰ মলয়া খাউণ্ডৰ সৈতে 1993 চন আৰু ইণ্ডিয়ান ফকলৰে। মৰমৰ বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত আমি অসমৰ বিশিষ্ট লেখিকা মামণি ৰয়ছম গোস্বামীৰ বিষয়ে কিছু কথা আলোচনা কৰিলোঁ। আশা কৰিলোঁ আপোনালোকে আজিৰ এই ভিডিঅ'টো চাই ভাল পালে। অহা খণ্ডত পুনৰ এক নতুন বিষয় লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। যদি আপোনালোকে আজিৰ এই ভিডিঅ'টো চাই ভাল পালে, ভিডিঅ'টো লাইক কৰিব, কেনে পালে সেইটো কমেণ্টত জনাব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। আজিলৈ ধন্যবাদ।